নমস্কাৰ বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ বহুত দিনৰ মূৰত আজি আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। পোনপ্ৰথমে ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ সকলোকে শুভকামনা আৰু শুভেচ্ছা জাচিছোঁ, আৰু আশা কৰিছোঁ আপোনালোকে মোৰলৈ আশীৰ্বাদ কৰিব। প্ৰায় ডেৰমাহমানৰ মূৰত হোষ্টেলৰ পৰা ঘৰত আহিছোঁ আৰু সেইকাৰণে ব্লগ চব বনাব পৰা নাছিলোঁ। আজি ৰঙালী বিহু, বহাগৰ এক তাৰিখ, মানুহ বিহু বুলিও কয়। আজি আমাৰ গাঁৱত কৃষ্ণ মন্দিৰ অৰ্থাৎ নৱনিৰ্মিত এটা মন্দিৰ উদ্বোধন হৈছে। আজি তাতে মন্দিৰ লোৱা আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাম, আৰু লগতে আজি মই বিহু কেনেকৈ ক'ত কেনেকৈ পাৰ কৰিম আপ টু ৰাতিলৈকে, ৰাতি বিহু দেখুৱাম, চেষ্টা কৰিম দেখুৱাবলৈ। আৰু যিহেতু বিহু, সেইবাবে আজিৰ ব্লগটো এটা ঢোলৰ চেৱেৰে আৰম্ভ কৰিম। ইমান ঢোল বজাব নাজানো, শিকি আছোঁ, কিবা ভুলভ্ৰান্তি হ'লে আপোনালোকে ক্ষমা কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাব। বিহুৰ ব্লগ মজা লাগিব। বৰ্তমান এটা পাচলি চলি কাটি আছে। গাঁৱৰ পৰিৱেশ মজা আৰু একদম গাঁৱৰ উৎসৱ, গাঁৱৰ প্ৰগ্ৰেম ঘূৰি আছো। ইয়াতে আজি মুখ্য অতিথি হৈছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আমাৰ মামাৰ সহধৰ্মিনী আমাৰ ৰিণিকি ভূঞা বাইদেউ, তেখেত আহি আছে আমাৰ উদ্বোধন কৰিব মন্দিৰৰ। শৰ্মা বাইদেউ অহা আহিব বুলি ভাবিছিলোঁ, কিন্তু বিশেষ সুবিধাৰ কাৰণে আহিব নোৱাৰিলে। আজি অভিনেত্ৰী ৰূপা বৰগোহাঁই বৌ হয়, মোৰ বৌ হয়, বৌ আহিছে, তেওঁ ফিটা কাটিব আৰু মন্দিৰটো উদ্বোধন কৰিব। Thank you.
অলপ মন্দিৰৰ পৰা আহিলো, এতিয়া এম বজাৰত সোমাও, বাইহাটা চাৰিআলি আহিলো আমি তিনিজন, এম বজাৰত সোমাও, এম বজাৰত সোমাই কি নতুন ভেৰাইটি আহিছে চাওঁ, চাৰ তাৰ পালে কিবা ল'ম, নহ'লে নাপালে আৰু নলওঁ আৰু। বাহিৰত এইগুলা ভাল লগা নাই, মিয়াই পিন্ধে কাপোৰ। যিহেতু বহাগৰ বিহু চাওক, আমি কলপাতত ভাত খাই আছোঁ, আমাৰ মন্দিৰ লোৱাত কৰপাতত ভাত লৈ আছোঁ, মজাকে চাওক, কলপাতত ভাত লৈ চাওক, তো ভাল লাগিলে এখন বাচ্চাকেইটা কি মজাকে খাই আছোঁ চাওক, এইফালে চাওক দে খা খা, অঁ চবে দেখা পালা, তো চবে দেখা পালা। আমি বিহু মাৰিব ৰেডি হৈছিলো, এইয়া বাজি আছে পিছপিনে, মজাকে লাইট চাইট নাই মানে, এই মজা আৰু মজা লাগিব, বন্ধুসকল চাওক, এয়া ৰাতি বিহু আমাৰ নামনি অসমৰ ৰাতি বিহু, এয়া আমাৰ পৰম্পৰাগত, ইমান প্ৰেক্টিছ আৰু কোনো নকৰে, হঠাৎ ওলাই দিয়ে, সেইকাৰণে এইবিলাক চিয়াবিলাক নিমিলে, তথাপিতো আমি চেষ্টা কৰোঁ আমাৰ পৰম্পৰাটো বজাই ৰাখিবলৈ। মানে মই আগতে সৰুতে আহিছিলোঁ, একো তেতিয়া মই ঢোলৰ কথা একো নাজানো, এতিয়া শিকিছোঁ অলপ চলপ, এয়া মাৰিছে অসম, অসমীয়া সংস্কৃতি বজাই ৰাখি আছে। হেল্ল' মামী, কেনে হ'ব, বঢ়িয়া নে? এইটো মামী, আমাৰ এটা গাঁৱৰ মামী, সৰুতে বহুত বিহু চাব আহিলোঁ ইয়াতে, আজি চাব আহিলোঁ এবাৰ, আমাৰ জেঠিমাহঁতৰ ঘৰত আহিছোঁ, এইটো ভিগুদা, এই ভিগুদা আহিছোঁ, ভূপেন দা, এইটো আহিছোঁ, ইয়াতে আহি আছে ঢোলৰ পাৰ্টি, মানে বিহু পাৰ্টিটো আহি আছে, ইয়াতে এইটো মোৰ ভাগিন হয় মিনালি বাৰু, মামাৰ ছোৱালীৰ ল'ৰা, মানে মোৰ ভাগিন হয়, একেলগে মামা ভাগিন, একেলগে মামা ভাগিন থাকে য'ত, আৰু বাকীখিনি পাহৰি গ'লোঁ, কিবা নাথাকে ত'ত কিবা আৰু পাহৰি গ'লোঁ, মজা লাগি আছে বহুত দিনৰ মূৰত, প্ৰায় দহ বছৰমান হ'ব, দহ বছৰমান মূৰত আজি এইটো ভাইব লৈ আছোঁ, যিহেতু পৰহি মানে যামে হোষ্টেল, আজি হৈ গ'লো মামাহঁতৰ ঘৰত, কিবা এটা ভাল লাগি আছে মানে, মজা আৰু।
প্ৰব্লেম লাষ্ট মোমেণ্ট মানে এয়া মিজোৰা ঘৰত আছে আগৰ লাগিল একদম ঘামি গুচি নকয় নকব চিলিকিলি ভিজি গৈছে একদম এটা লাষ্ট মানে মামা আৰু গাঁও বুলি ক'লে মজাকে আৰু কি ক'ব আৰু মজা লাগিছে দহ বছৰৰ মূলত